আজি কিন্তু আমাৰ নিচিক বৰ ধুনীয়া লাগিছে দেই। এটা বস্তু কমি আছে, তোমালোকে মই তাত থকাৰ বাবে আমনি পাইছা। তেনেকৈ কিয় কৈছ? মইতো তোক নিজৰ ল'ৰাৰ দৰে মৰম কৰোঁ। হয়তো তুমি এইবোৰ জড়িত নাই, কিন্তু মই সঁচাকৈ যামগৈ। জোনাকী কাৰেং উপভোগ কৰক আজি নিশা 8 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।